নমস্কাৰ আপোনালোকে চাইছে ইশান নিউজ আৰু ইশান নিউজৰ বিশেষ অনুষ্ঠান বিধানলৈ সকলোকে স্বাগতম জনাইছো পানী শৰীৰৰ বাবে স্বাস্থ্যকৰ উপাদান পানীক প্ৰাণীৰ প্ৰাণ বুলি কোৱা হয় গৰম পানী খোৱাৰ ফলত মানুহৰ শৰীৰে অনেক সুফল লাভ কৰে গৰম পানী খালে শৰীৰৰ বহু স্বাস্থ্য সম্পৰ্কীয় সমস্যাৰ পৰা সকাহ পোৱা যায় প্ৰতিদিনে পোৱা গৰম পানী খালে বহু ৰোগৰ পৰা মুক্তি পোৱা যায় কুহুমীয়া গৰম পানীয়ে শৰীৰক অনেক বেমাৰৰ পৰা ৰক্ষা কৰিব পাৰে কিন্তু ৰাতিপুৱা খালি পেটত খোৱা কুহুমীয়া গৰম পানী আটাইতকৈ বেছি উপকাৰী খালি পেটত খোৱা কুহুমীয়া পানীয়ে শৰীৰৰ অলাগতিয়াল পদাৰ্থসমূহ বাহিৰ কৰি পঠায় ভোক নলগা সমস্যাটোত নেমু পানীৰ সৈতে কুহুমীয়া গৰম পানীৰ লগত মিহলাই খালে উপশম পাব পাৰি চৰ্বিজাতীয় সমস্যাটো গৰম পানীয়ে যথেষ্ট সহায় কৰিব পাৰে ইয়াৰ নিয়মিত ব্যৱহাৰে ওজন হ্ৰাস কৰিব পাৰে তাৰোপৰি কুহুমীয়া গৰম পানী সেৱন কৰিলে ছাল খুতুৰা নপৰাৰ লগতে ছালৰ উজ্জ্বলতা বৃদ্ধি পায় গৰম পানী খোৱাৰ উপকাৰিতা কি আজিৰ বিধানত আলোচনা কৰিম হাত ভৰি জিনজিন কৰি থাকিলে গৰম পানী খালে উপশম পোৱা যায় শৰীৰৰ যিকোনো ঠাইত বিষ যদি হয় এগিলাচ গৰম পানী খাই তেন্তে বিষৰ পৰা উপশম পাব পাৰি নিয়মিত গৰম পানী খালে মানুহৰ বাত বিষ হোৱাৰ সম্ভাৱনা কমি থাকে ব্লুকেজ থকা ৰোগীয়ে ৰাতি নিয়মিত এগিলাচ গৰম পানী খাই শুলে হাৰ্ট এটেক হোৱাৰ সম্ভাৱনা কমি থাকে নিয়মিত গৰম পানী খালে শৰীৰৰ ওজন বৃদ্ধি হ'ব নাপায় আৰু অতিৰিক্ত চৰ্বি কমি যায় ওজন কমাৰ বাবে নিয়মিত গৰম পানী আপোনালোকে খাব পাৰে ৰাতিপুৱা শুই উঠি গৰম পানী খালে কোষ্ঠকাঠিন্যৰ পৰা মুক্তি পায় আৰু নিয়মিত পেট চাফা হৈ থাকে ভাত খোৱাৰ এক ঘণ্টা আগত আৰু এক ঘণ্টাৰ পাছত এগিলাচ গৰম পানী নিয়মিত খালে পাচনতন্ত্ৰ শক্তিশালী হয় গৰম পানীৰে শৰীৰৰ তেজ চলাচল ঠিক কৰি ৰাখে আৰু ঘামৰ মাধ্যমেৰে বেয়া বস্তু সহজতে উলিয়াই দিব পাৰে খালি পেটত ৰাতিপুৱা গৰম পানী খালে মূত্ৰ সম্বন্ধীয় ৰোগৰ পৰা উপশম পোৱা যায় খালি পেটত ৰাতিপুৱা গৰম পানী খালে মূত্ৰ সম্পৰ্কীয় ৰোগৰ পৰা উপশম পোৱা যায় আৰু পেচাব ভালকৈ হয় যদি গেছৰ বাবে গাৰ বিষ হয় তেন্তে এক গিলাচ গৰম পানী খালে ইয়াৰ পৰা উপশম পোৱা যায় পাচনতন্ত্ৰ শক্তিশালী হয় হজম শক্তিৰ লগত জড়িত সমস্যাত গৰম পানী অতি উপকাৰী ই মেটাবলিজিম উন্নত কৰে শৰীৰত গৈ ক্ষতিকাৰক বেক্টেৰিয়া মাৰি পেলায় গৰম পানীয়ে হজম প্ৰক্ৰিয়া শক্তিশালী কৰে ইয়াৰ বাবে পেটৰ পৰিষ্কাৰ পৰিচ্ছন্নতা সঠিকভাৱে হ'বলৈ আৰম্ভ কৰে আৰু ইয়াৰ ফলত কোষ্ঠকাঠিন্যৰ পৰা উপশম পোৱা যায় সঠিককৈ হজম হ'লে বহু সমস্যা নিজে নিজেই আঁতৰি যায় হৃদযন্ত্ৰৰ সমস্যা আঁতৰি যায় বহুতে কয় যে দৈনিক লঘু গৰম পানী খালে কলেষ্ট্ৰল কমি যায় কলেষ্ট্ৰলে হৃদযন্ত্ৰৰ লগত জড়িত ৰোগ সৃষ্টি কৰে গতিকে এনেদৰে হৃদযন্ত্ৰৰ লগত জড়িত সমস্যা দূৰ কৰিব পৰা যায় গৰম পানী সেৱনৰ ফলত ঠাণ্ডা আৰু ডিঙিৰ বিষ কমি যায় ডিঙিৰ বিষ হ'লে গৰম পানী নিমখ মিহলাই গাৰ্গল কৰিব লাগে ইয়াৰ ফলত ডিঙিয়ে আৰাম পায় আৰু বিষৰ পৰা উপশম পোৱা যায় গৰম পানী খালে ডিঙিৰ বিষো ভাল হয় আৰু গৰম পানী খালে চৰ্দিটো তৎক্ষণাত সকাহ পোৱা যায় ছাল জিলিকি উঠে আপুনি নিশ্চয় প্ৰায় দেখিছে যে পাৰ্ডলত ফেচ ট্ৰিটমেণ্ট কৰাৰ পিছত ভাপ দিয়া হয় ই মুখখন জিলিকনি আনে গৰম পানী খালে আমাৰ শৰীৰৰ পৰা বিষাক্ত পদাৰ্থ ওলাই যায় আৰু বিষাক্ত পদাৰ্থ ওলাই যোৱাৰ লগে লগে ছালখন জিলিকি উঠে প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ইশান নিউজ ধন্যবাদ